हाय फ्रेंड्स, मैं पिंकी तरेडे का स्वागत करती हूँ मेरा एक नया वीडियो पे। आशा करती हूँ आप सभी अच्छे होंगे। वीडियो अच्छा लगे तो लाइक कमेंट शेयर कीजिए और चैनल का सब्सक्राइब कीजिए और ईशु को ढेर सारा प्यार दीजिए, क्योंकि ईशु का कल बर्थडे है और ईशु के लिए ईशु का बर्थडे यहाँ पे मैं कभी मनाया नहीं हूँ, क्योंकि उड़ीसा में मैं रहती थी तो उड़ीसा में मनाया था 2 साल, तो छोटा मोटा ही सही इस बार बर्थडे यहाँ पे करूँगी बोल के सोचा हूँ। आशा करती हूँ आप सभी को अच्छा लगेगा। तो मैं 3 तारीख को उसका बर्थडे है सर, ये वीडियो जब तक जाएगा 2 दिन हो जाएगा, तो प्लीज़ लेट होगा बल्कि माफ़ कीजिएगा, क्योंकि उनका काम और एडिटिंग में टाइम लगता है, तो इसीलिए देखते रहिए वीडियो लास्ट तक, स्किप ना करके। और बस क्या करते हैं क्या नहीं देखते रहिए। कल ईशु बर्थडे से हेतु कारण मामी मा और आईता काम कर ना बताई अभी सब काम करी আছে দে কালি তো বাজে যে এখানে আর এটা ডেকোরেশন কইছো अभी सब्जी वब्जी काट के सब कुछ रेडी किए जिमी और मैं मम्मी और सभी ने किए मिलके। तो अभी ख़त्म हुआ, खाना वाना खा के रूम पे आई हूँ। ईशु को अभी सुलाना है और सुबह ईशु का बर्थडे, तो आप लोगों को दिखाऊंगी, देखते रहिए और वीडियो को स्किप मत कीजिएगा प्लीज़। द नेक्स्ट डे এইফালে আমি ইছু মন্দিৰলৈ গৈ আছো দেই, আজি জন্মদিন যে। হেপি বাৰ্থডে ইছু, থেংক ইউ। হেপি বাৰ্থডে ইছু, থেংক ইউ। ও এইবিলাক ফ্লগত ভয় লাগে দেই। হ্যাপি বার্থডে ইশু, बेचारे इतना कष्ट कर रहे हैं। इसे अच्छा खुद का बच्चे का बर्थडे में कैसा लग रहा है? कैसा लग रहा है अभी तक मुझे समझ में ही नहीं आया है, सुबह से दौड़ ही रहा हूँ इधर उधर का काम में बिजी। अच्छा सभी आशीर्वाद दें कि बच्ची अच्छे से रहे। विल यू केक को पूरा 4 कपड़ा माज माज के कपड़ा
मुझे गिरा दिए मेरा पति ने। वो क्या वही कैमरा में तुम्हारा भाई अच्छे दिख रहे हैं क्योंकि येलो कलर का ये पड़ा है ना मुंह थोड़ा सा सभी का नहीं होता है तुम्हारा कपड़ा मुंह पूरा येलो वाले सच्ची में मैं धने की था मैं पूरा नाच लेता है। हैप्पी बर्थडे इशु हम खाए रहे कोई वीडियो करता था अच्छा था खा लो कुछ हैप्पी बर्थडे थैंक यू मम्मी बिजी दिया ओके good. Apo? Good morning. Aaj is the next day. Aru, ami kaam bon korilo kali rati bahut beshi rati hol 10:30 11:00 lage manu ahise khua ba khatam kori khuisu eta 1:30 bajat apisod uthi ako ghor safai korat lagilu kaam bon kori e just ajori hoisu hoi eti ami khulisu mane already olabolo khulise packing মানে ইসে কি কি গিফট পাইছে তাকে ভাবিছো আপনা লোককো শেয়ার করু নবো আর আজি বহুত বেশি গরম এনেকে
ককায়ে চকায়ে শুব লগা হৈছে আৰু উপায় নাই তাকে আপোনালোককো দেখাও দেই কি কি গিফট পাইছে আৰু ফার্স্টে কৈ দিও পইচাও বহুত উঠিছে পইচা পইচাখিনি নেদেখাওঁ পইচাখিনি থৈ দিছে বৌয়ে ন কিন্তু হিচাপ কৰি থাকিম কিন্তু গিফটকেইটা দেখাম দেই ইমান কিউট কিউট গিফট আৰু যোনে যোনে দিছে সবকে বহুত বহুত ধন্যবাদ হ্যাঁ তো ঠিক ফার্স্টতে দেখাম এখন ধুনিয়া ফটো যিখন দিছে ছোৱালীকেইজনীয়ে এই আমাৰ গাঁৱৰ ছোৱালীকেইজনীয়ে মিলি পেলাই দিছে এখন ফটো দিছে আৰু এটা বস্তু দিছে ৰ'ব দেখাই আছোঁ এইখন এইখন দিছে টেবুল লুডু টাইপ লুডু খেলিব পাৰিব না এখন এইয়া ঈশ্বৰ ইয়াতে ধুনীয়াকৈ এনেকৈ লৈ পঢ়িব পাৰিব তাৰপিছত এইটো চকলেট দেশি এইটো নাখাবই এইটো কি মৰম লগা মোৰ যে বহুত ফেভৰেট বস্তুটো এইটো হৈছে পিংকি বৌ আৰু এইটো হৈছে ইছু ধুনীয়াকৈ মিলাই পেলাই দিছে তাৰপিছত হা পিংকি আৰু এইটো হৈছে পিংকি ছাতি এইকেইটা চাগ উলিয়াই দিছোঁ কফি কাপ আমাৰ ইছু খাব আৰু ইয়াতে ইয়াতে খাব গাখীৰ ইয়াতে খাব গাখীৰ চাহ ইয়াতে খাব পানী আৰু এইটো চাকচোন বৰ ধুনীয়া লাগিছে এইটো আমাৰ জুণ্ডাই দিছে থেংক ইউ জুণ্ডা বহুত ভাল লাগে বানবাতি আপোনালোক কিয় বলতে উচকো হা পিতল কা আমলোক হা বানবাতি আগৰ দিনৰ ইয়াতে খায় এতিয়াহে মানুহে নাখায় আৰু আৰু এইটো বহুত ইম্পৰ্টেণ্ট বস্তু ইছুৰ কাৰণে নহয় কালাৰ আছে বক্স তাৰপিছত বহি চহী এইবিলাক আৰু এটা বস্তু দিছে এইটো ইছুৰ কাম আহিব এইটো ন ক্ৰীম চ্ৰীম চব আছে আৰু এইফালে দিছে এইটো ফ্ৰক আমাৰ চিনাকি বৌ এগৰাকী বৌ থেংক ইউ আৰু এইফালে ভাইটিয়ে দিছে ন ভাইটি মানে আমাৰ ৰিলেশ্যনৰ ভাইটি দেই তাৰপিছত আকৌ এইটো দিছে আমাৰ দাদা এজনে চব ৰিলেশ্যনৰ মানুহে দিছে এইবিলাক ইমান ভাল লাগিছে ন ফ্ৰকটো গোটেইকেইটা ফ্ৰক বহুত বেছি ভাল লাগিছে আৰু মই কি দিছোঁ কৈ দিওঁ মই মানে মোৰ ফালৰ পৰা কেকটো দিছিলে কৈ দিছোঁ আৰু এতিয়া কেকটো দিছোঁ আৰু চাইকেল কৈ দিওঁ চাইকেল আৰু বাৰ্থডে কা ড্ৰেছ ভাল পালে মামাকৰ ফালৰ পৰা মানে ন চাইকেলখন দেখুৱাই দিওঁ ৰ'ব চাইকেলখন দেখুৱাই নাই দেখাইছিলোঁ না চাইকেলখন আপ দেখাই এটা ওকে আৰু এটা বস্তু একদম পাহৰি গৈছোঁ এইটো মানে আমাৰ ইছুৰ ফেভৰেট খুৰা এইয়া মানে মোৰ মামাৰ ল'ৰা এটা চিকু বুলি কয় সি এইটো মানে তাক মানে বহুত ভাল পায় চিকু আৰু সিও বহুত বেছি মৰম কৰে আৰু পেপা অঁ পেপা এটাও দিছে পেপাটো ক'ত তাত পেলাই দিছে ঠিক নাই বজাই বজাই এইখন গাড়ী দিছে দেই অলপ কমেণ্ট এটা হে বহি চিকু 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 মানে কি বৌ অকণমান অসুবিধা হৈ আছে জানেই আৰু আমাৰ মাইকী মানুহবিলাকৰ মান্থলি তো সেইকাৰণে বৌ অলপমান ছাইডত আছে তো সেইকাৰণে মই ভালকৈ দেখাই দিছোঁ বাৰু যি নহওক আজি ভিডিঅ'টো এটা সামৰণি মাৰোঁ আৰু সকলোকে বহুত বেছি আৰু বহুত বেছি ধন্যবাদ আৰু ইমানখিনি মৰম দিয়াৰ বাবে আৰু এটা কথা বৌৰ ইনষ্টাগ্ৰামত 10K ফলোৱাৰ্ছ হৈ গৈছে তো সেইকাৰণে বহুত বহুত ধন্যবাদ ন বৌ বৌ কিমান দিনৰ পৰা ভাবি আছে মোৰ কেতিয়া হ'ব মোক কেতিয়া হ'ব মোক কোনো ফ'ল' নকৰে চবেই ফ'ল' কৰি দিব দেই বৌ ইনষ্টাগ্ৰামত পিংকি তাৰে বুলি আছে ন ইনষ্টাগ্ৰামত পিংকি তাৰে বুলি ক'লে তো যি নহওক ভগৱানে সকলোকে ভালে ৰাখক আৰু এতিয়া মই যামগৈ বহুত বেয়া লাগি আছে মনটো কিন্তু উপায় নাই যাবতো লাগিবই সব কুচ কাম খতম কিয়া কিন্তু মেৰা তবিয়ত খৰাব থা মম্মী আৰু জিমিন মম্মী তো আবি ভগৱান বলি মায়ে মই মানে পৰা ৰাতিপুৱাৰ পৰা লাগি আছোঁ বৌ কৰিলে কিন্তু বৌ সেই স্কুটিৰ পৰা পৰি পেলাই বিষ হৈ আছে আৰু তাতে বৌ পিৰিয়ডছো হৈ গ'ল সেইটো কাৰণে একো নাই এতিয়া মই কাম বন কৰি হৈ গ'ল অলপমান বাকী আছে বৌয়ে যেতিয়া পাৰে কৰিব আৰু ন আগতে মই যাওঁ তো আজিলৈ বিদায় লৈছোঁ ভগৱানে সকলোকে ভালে ৰাখক বাই বাই